এফালে স্মার্ট মিটাৰে জ্বলা কলা খুৱাইছে ৰাইজক, আনফালে অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধি। আৰু তাৰ মাজতে ৰাজ্যবাসীক মাধমাৰ দিবলৈ সাজু কৰা হৈছে কলিয়াবৰ চুলুঙত আন এখন নতুন টোল গেট। মই দেখুৱাম পৰিৱেশ, এয়া কলিয়াবৰ চুলুঙত এখন টোল গেট নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে। আৰু এই টোল গেট কলিয়াবৰ চুলুঙত আছে, তেজপুৰৰ পৰা নগাঁও দিশে আহিলে কলিয়াভোমৰা সেতু পাৰ হৈ আহিলে ইয়াত টোল টেক্স দিহে কলিয়াবৰ হৈ ৰাজ্যৰ ভিন্ন প্ৰান্তলৈ যাব পাৰিব। আৰু নগাঁও হৈ নগাঁও কলিয়াবৰ হৈ যদি তেজপুৰ দিশে যাব বিচাৰে তেন্তে এই টোল গেটত টেক্স দিহে যান বাহন যাব পাৰিব। আৰু এক অত্যাধুনিক চেন্সৰযুক্ত টোল গেট ইতিমধ্যে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিছে NHIDCL-এ, আৰু যাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। যিহেতু টোল গেটৰ বিৰুদ্ধে বিভিন্ন সময়ত দল সংগঠনে প্ৰতিবাদ কৰি আছে, তাৰ মাজতে পুনৰ ৰাইজৰ কথালৈ কোনো মন নিদি চৰকাৰ প্ৰশাসনে এখন টোল গেট নিৰ্মাণ কৰিছে। ইয়াত স্থানীয় লোক আছে, সচেতন যুৱক আছে, আমি তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম যে দেখা গৈছে মূল্যবৃদ্ধি হৈ আছে, স্মাৰ্ট মিটাৰ জ্বলা কলা হৈ তাৰ মাজত আৰু এখন টোল গেট, কি ক'ব? হয়, আপোনালোকে দেখাই পাইছে বৰ্তমান অসমৰ যি পৰিস্থিতি, স্মাৰ্ট মিটাৰৰ পৰা আৰম্ভ কৰি স্মাৰ্ট মিটাৰ আমাৰ ৰাইজক যি জলকলা খুৱাইছে, তাৰ উপৰিও আপোনাৰ গেছ চিলিণ্ডাৰৰ পৰা যি মূল্যবৃদ্ধি হৈছে, অত্যাৱশ্যকীয় মূল্যবৃদ্ধি হৈছে, এইখিনিয়ে ৰাইজে যি জলকলা খাইছে। তাৰ পাছতো ইতিমধ্যে আপোনালোকে দেখা পাইছে আমাৰ কলিয়াবৰ বৃহত্তৰ অঞ্চলত ইতি আমাৰ বমৰাগুৰি ব্ৰিজৰ আগতে এখন টোল গেট দিছে। এই টোল গেটখিনি সঁচা কথা আগতেও আমি সংগঠনৰ ফালৰ পৰা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলোঁ যে টোল গেট ইয়াত হ'ব নালাগে, ইয়াৰ এই টোল গেটটো বন্ধ হ'ব লাগে। আপোনাৰ অলপ দূৰ দূৰ গৈ পেলাই যি টোল গেটৰ ব্যৱস্থা কৰিছে তাক দি পেলাই চৰকাৰে সঁচা কথা কি বুজাব বিচাৰিছে? ৰাইজক আৰু কিমান মানে জলকলা খুৱাব, ৰাইজক আৰু কিমান হাৰাশাস্তি কৰিব? আজি চাওক মূল্যবৃদ্ধিয়ে ৰাইজক যি জলকলা খুৱাইছে সেইখিনি চৰকাৰে কোনো ধৰণৰ চকু দিয়া নাই। আমি স্থানীয় ৰাইজ তথা যুৱ শক্তি তথা আপোনাৰ যি আমাৰ নেমছু কলিয়াবৰৰ নেমছুৰ ফালৰ পৰা দাবী জনাইছোঁ এই টোল গেট বন্ধ হ'ব লাগে। আৰু ৰাইজক যি স্মাৰ্ট মিটাৰৰ নামত জলকলা খুৱাইছে সেইখিনি আপোনাৰ সমাধান কৰক না। আগতে আজি চাওক নতুন ব্ৰিজ হৈছে, আমি এইখিনি উপলব্ধ কৰিব পাৰিছোঁ যি ব্ৰিজখন বনাইছে সেই ব্ৰিজৰ টকাখিনি উঠাবৰ কাৰণে সেই টোল গেটৰ ব্যৱস্থা কৰিছে, নহ'লে ইয়াত টোল গেটৰ কোনো প্ৰয়োজনো নাই। আপোনাৰ বহুত দিন আগতে ইয়াত এটা চেক গেট আছিলে, সেই চেক গেট ৰাইজৰ সহায়ত ৰাইজৰ প্ৰতিবাদত চেক গেটটো উঠাই নিছে, কিন্তু এতিয়া আকৌ টোল গেট দিছে। এই টোল গেটৰ জৰিয়তে ৰাইজৰ বহুত অসুবিধা হ'ব, সেইকাৰণে আমি যুৱক হিচাপে দল সংগঠন হিচাপে ৰাইজৰ হৈ পেলাই আমি চৰকাৰক অনুৰোধ কৰিছোঁ অতি শীঘ্ৰে এই টোল গেট বন্ধ হ'ব লাগে, নহ'লে কিন্তু ৰাইজে ইয়াতকৈ আৰু বয়াব আপোনাৰ যি গণতান্ত্ৰিক আন্দোলন সেইখিনি কৰিবৰ কাৰণেও কিন্তু ৰাইজ সাজু হৈ আছে। আমি চৰকাৰক অনুৰোধ কৰিছোঁ অতি শীঘ্ৰে টোল গেটটো বন্ধ কৰিব লাগে। নিশ্চয়কৈ আমাৰ পুনৰ টোল গেটৰ দৃশ্য দেখুৱাম, যিহেতু পূৰ্বেও ইয়াত এখন টোল গেট আছিলে, সেয়া কংগ্ৰেছ চৰকাৰৰ দিনত আছিলে, কিন্তু সেই টোল গেট পুৰণি কলিয়াভোমোৰাৰ ধন খৰচৰ কলিয়াভোমোৰা নিৰ্মাণৰ ধন যি খৰচ, সেই খৰচ উলিয়াবলৈ সেই টোল গেট আছিল, কিন্তু সেই ধন তেওঁলোকৰ সংগ্ৰহ সম্পূৰ্ণ হোৱাৰ বাবে সেই টোল গেট কিন্তু বিভিন্ন দল সংগঠনৰ প্ৰতিবাদত বন্ধ কৰি দিয়া হৈছিল। তাৰপিছত যেতিয়া পুনৰ কলিয়াভোমোৰাত দ্বিতীয়খন দলং নিৰ্মাণ কৰিলে বা নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিলে, তাৰপিছতে আন এখন নতুনকৈ অত্যাধুনিক টোল গেট এই চুলুঙত নিৰ্মাণ কৰা হ'ল। আৰু এই টোল গেট অৱশ্যে এতিয়ালৈকে মুকলি কৰা হোৱা নাই, বা কেতিয়া মুকলি হ'ব সেই কথা স্পষ্ট কৰা নাই NHIDCL কৰ্তৃপক্ষই বা চৰকাৰে, কিন্তু টোল গেট মুকলি কৰিব সেয়াক 100% নিশ্চিত, কিয়নো অত্যাধুনিক এক টোল গেট নিৰ্মাণ কৰিছে, ব্যয়বহুল এখন টোল গেট নিৰ্মাণ কৰিছে, এই টোল গেট নিশ্চয় মুকলি হ'ব, কিন্তু কেতিয়া হ'ব এই মুহূৰ্তলৈ সেয়া নিশ্চিত হোৱা নাই। কিন্তু নিশ্চিত হ'লেই এই টোল গেট অতিক্ৰম কৰি যিসকল যান বাহন যাব সেইসকল যান বাহনে কিন্তু টোল টেক্স দিহে এই অঞ্চলে বিভিন্ন ঠাইলৈ যাব পাৰিব। কলিয়াবৰ হৈ যিসকল লোক যান বাহন লৈ তেজপুৰলৈ যাব তেওঁলোকে টোল গেটত টেক্স দিবই লাগিব, বা তেজপুৰৰ পৰা কলিয়াবৰ হৈ নগাঁও জিলা হৈ বিভিন্ন স্থানলৈ যাব তেওঁলোকে টোল টেক্স দিবই লাগিব। আৰু এতিয়া এই টোল গেট নিৰ্মাণক লৈ কিন্তু এতিয়াও প্ৰতিক্ৰিয়া অব্যাহত আছে, বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া অব্যাহত আছে, তাৰ মাজতে কিন্তু চৰকাৰ প্ৰশাসনে টোল গেট নিৰ্মাণ কৰিয়েই আছে, ৰাইজৰ মূৰত মাথামাৰ সোধাবলৈ ইখনৰ পিছত সিখন টোল গেট নিৰ্মাণ কৰিছে, আৰু যাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কলিয়াবৰত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।